আমাৰ ষোল্ল পোহৰৰ মানে নাওখন বনাবলগীয়া হ'ল মানে ভাগৱত কি বিভাগ আনিব লাগিব ভাগৱত পাঠ বিভাগ চাৰিদিনীয়া কাৰ্যসূচী হ'ব সেইকাৰণে এইবিলাক মানে আমি প্ৰস্তুত কৰি আছো আৰু সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ' লৈ আজিৰ পৰা পাকঘৰৰ পৰাই ওলাইছোঁ চাহ তাহ লৈ পেলাই যিহেতুকে কাইলৈ পৰা আমাৰ ভাগৱত পাঠ আৰম্ভ হ'ব সেই গতিকে বাহিৰত ৰাস্তা চাফা চিকুণ কৰি আছে তোৰণখনৰ ওচৰত গতিকে চাহ তাহ লৈ মেলি গৈ আছোঁ মোৰ লগত আপোনালোকক গৈ ব'লক কি কৰি আছে বাহিৰত তাকে চাই আহোঁ অঁ মা এয়া চাহ হ'ল আৰু সকলোৱে নিজৰ নিজৰ কামত লাগি আছে এতিয়া একদম ভকত আহ নেন্সি আহিলে নেন্সিয়ে খাই দিব দেই যিহেতুকে আপোনালোকক অলৰেডি মই শ্বৰ্ট ভিডিঅ' এটা দিছিলোঁৱেই গম পাইছেই যে আমাৰ গাঁৱতে ষোল্ল প্ৰহৰ হ'ব তাৰে ভাগৱত পাঠ হ'ব সেইকাৰণে সকলোৱে একদম চাফাইত লাগি আছে কাৰণ কি ভাগৱত আমাৰ পদূলি দিয়ে এনেকৈ কৰি পেলাই আনিবগৈ সেইকাৰণে চাফ চিকুণ কৰাটো জৰুৰী নহয় জানো আৰু এইফালে কাম কৰাৰ পাছতে অকণমান চাহ তাহ খাই লৈছে কিবা কিবি সেইখিনিও মই ধৰি ৰাখিছোঁ অকণমানকৈ তাকে বোলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ একচুৱেলি আপোনালোকে ভাবিব পাৰে যে পদূলিতে দেখুৱাই আছে নামঘৰৰ ভাগ দেখুৱাকৈ নাই কথাটো হ'ল কি মই নামঘৰলৈ মানে এতিয়ালৈকে যোৱাই নাই গ'লে মানে আপোনালোকক নিশ্চয় দেখুৱাম যোনদিনাখনৰ পৰা যাম আজি এয়াকৈ দেখুৱাইছোঁ আৰু আমাৰ দেহাও ধুনীয়াকৈ গো বহি লৈছে বনোৱা চাই আছিলে বাকী আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিম অন্য এটা ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম সেয়া মানে ভাগৱতৰ একেবাৰে মানে মেইন দৃশ্য লৈ পেলাই আহিম যি য'ত কৰা যায় সকলোখিনি যিমানখিনিলৈকে পাৰোঁ দেখুৱাম তেনেহ'লে আজিলৈ ইমানেই বা বাই